কেনে অনুভৱ, কি আশা ৰাখিছে কওক। প্ৰথম কথা, মই মৰিগাঁৱৰ আমাৰ বিজেপিৰ কৰ্মকৰ্তাসকলক, সভাপতিকে প্ৰমুখকৈ কৰ্মকৰ্তাসকলক আৰু আমাৰ বিধায়ক জেউৰী ডাঙৰীয়াকো মই ধন্যবাদ জনাইছোঁ যে খুব এটা উৎসাহেৰে তেখেতসকলে মোক আগুৱাই আনিছে। এইটো এটা আমাৰ কাৰণে খুব মানে পজিটিভ চাইন বুলিয়ে মই ভাবিছোঁ। গাড়ীত বহি বহি গুড চাইন এটা। আৰু ইয়াতো আমি দেখিলোঁ, দেখিছে এতিয়া প্ৰায় 8টা চাৰে 8টা বাজিলে, 3টা সমষ্টিৰ পৰা ভদ্ৰ মহিলাসকলকে ধৰি সকলো শ্ৰেণী আমাৰ আজি কৰ্মকৰ্তা আহিছে ইয়াত। ইয়াতেতো আচলতে আমাৰ লিডাৰৰ মিটিং হৈছে ইয়াত, ইয়াতে পাব্লিক মিটিং নহয়, গতিকে হল ভৰি মিটিং হৈছে ৰাতি 8টা বজাৰটো। গতিকে মই আনন্দিত, খুচি সুখী হৈছোঁ। মোৰ আজিৰ দিনত মই আপোনাক ক'ব বিচাৰিছোঁ, আগতে মই আগতে ইলেকশ্যন ময়ো খেলিছোঁ, গতিকে আগৰ যি মানে কেণ্ডিডেটৰ যি মানে আপোনাৰ ষ্ট্ৰেটেজি বা পাৰ্চনেল যিবিলাক মানে ষ্ট্ৰেটেজি থাকে, ৰণকৌশল থাকে, এতিয়া আৰু বিজেপি কেণ্ডিডেটৰ মানে আপোনাৰ কিবা পাৰ্চনেল ষ্ট্ৰেটেজি লাগিব বুলি মই নাভাবোঁ। ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যি উন্নয়নৰ জোৱাৰ আনিছে আৰু ভাৰতবৰ্ষক মানে বিশ্বৰ দৰবাৰত যিধৰণে প্ৰতিষ্ঠা কৰিছে আৰু সবকা সাথ সবকা বিকাশ শ্লোগানেৰে যিধৰণে গোটেই ভাৰতবৰ্ষৰ গাঁৱে ভূঞে মানে প্ৰধানমন্ত্ৰীৰ মানে শ্লোগান সোমাই পৰিছে, আৰু অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অসমৰ ৰাইজৰ কাৰণে যি উন্নয়নৰ জোৱাৰ, নিবনুৱা যুৱক যুৱতীক যি নিকাভাৱে সংস্থাপন বা চাকৰি দিয়াৰ যি প্ৰক্ৰিয়া, মহিলাসকলৰ আত্মসহায়ক গোটৰ ঋণ মাফ কৰি দিয়া, ঋণ ৰেহাই দিয়া, লগতে এতিয়া বিভিন্ন আঁচনি আৰু আপোনাৰ লাখপতি বাইদেউ বনাবলৈ যোৱাৰ যি আঁচনি, ভূমি পট্টা দিয়া, গৰাখহনীয়া ৰাইজক 7 বিঘাকৈ মাটি দিবলৈ যি পৰিকল্পনা কৰিছে, ইয়াৰ পিছত আৰু বেলেগকৈ আমাৰ কিবা লাগিব বুলি ভবা নাই। তথাপিও স্থানীয় যিবিলাক সমস্যা আছে, সেই সমস্যাবিলাক আমি স্থানীয় আমাৰ ৰাইজ আৰু আমাৰ নেতাসকলৰ লগত কথা পাতি মোক জিকোৱাৰ পিছত সেইখিনি মানে মুখ্যমন্ত্ৰী বা ডাঙৰ দেৱক আৰু ভাৰতৰ প্ৰধানমন্ত্ৰীক দেৱক কৈ এই অঞ্চলৰ সেই সমস্যাবিলাক দূৰ কৰিব পাৰিম, তেনেকুৱা এটা মই মনত পৰিকল্পনা কৰিছোঁ। এইটোৱে কথা যে আমাৰ যিটো বিজেপি পাৰ্টীয়ে যিখিনি বিজেপিৰ কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে যিখিনি আমাৰ ৰাইজৰ জনহিতৰ কাম কৰিছে সেইখিনিতো আছেই, আৰু লগতে মানে কি হৈছে, ধৰি লওক মই আজি 3 মাহমান হৈছে মই এই অঞ্চলবিলাকত অলপ ঘূৰিছোঁ, ঘূৰোঁতে মই এটা চেঞ্জিং দেখিছোঁ। সেই চেঞ্জিংটোৰ পৰা আমি কনফিডেণ্ট। আৰু চাওক, আমাৰ লগত আমাৰ শক্তিশালী আমাৰ মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়া আছে জাগীৰো, আমাৰ জননেতা ৰাইজৰ লগত একেবাৰে সৰুৰে পৰা বিভিন্ন মানে ইলেকশ্যন খেলি খেলি জয় হোৱাৰ ৰমাকান্ত দেউৰী ডাঙৰীয়া আছে, তাৰপিছত ইফালে আমাৰ জ্যেষ্ঠ বিধায়ক ৰূপক শৰ্মা ডাঙৰীয়া আছে, আৰু আমাৰ এজন ভাতৃৰ মানে আমাৰ লগতে আপোনালোকে বুজি ল'ব নাই মানে, আৰু আকৌ আমাৰ ব্ৰহ্মপুৰ বিধায়ক জিতু গোস্বামী ডাঙৰীয়াও আমাৰ লগত আছে, তাৰপিছত একেবাৰে আমাৰ সকলোৱে শ্ৰদ্ধাৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আছে, প্ৰধানমন্ত্ৰী আছে, পাৰ্টি আছে, দল আছে, আমাৰ গ্ৰাছৰুটত কাম কৰা ইমান মানে সন্মানীয় কৰ্মকৰ্তাসকল আছে, কনফিডেণ্ট যে এটা ভোটত হ'লেও জিকিব একো নাই। মানে একচুৱেলি মোক দাদাই এটা কথা কৈছে যে মানে প্ৰপাৰ চেনেলতেই গৈ কাম কৰিব লাগে, আৰু মই আচলতে প্ৰপাৰ চেনেলটো মই ভায়লেশ্যন কৰা নাই। মোৰ এটা বেলেগ এৰিয়াত গৈ মোক কোনোবাই এটা শুভেচ্ছা জনাইছে, সেই কথাটো এটা মিছ মানে এটা আণ্ডাৰষ্টেণ্ডিং এটা হৈছে, সেইটোৱে আমি ডিছকাশ্যন কৰিছোঁ। তাৰবাবে ইয়াত একো নো, দেয়াৰ ইজ নো ইছ্যু। ইয়াত নামাংকিত কিবাখিনি থাকিব পাৰে, মানে সকলো শ্ৰেণীৰ মিডিয়াৰ পৰা মৰিগাঁৱৰ পৰা আমি সহায় বিচাৰিছোঁ। সেইকাৰণে আপোনালোক মিডিয়া, কিন্তু আপোনালোকো মৰিগাঁওবাসী, আপোনালোকো নগাঁও লোকসভাৰ 1জন ভোটাৰ, গতিকে আপোনালোকেও হৃদয়ংগম কৰিব লাগিব যে কোনজন কেণ্ডিডেট আৰু কোনটো দলৰ কেণ্ডিডেট জিকিলে আমাৰ অঞ্চলৰ কাম হ'ব, সেই কথাটো আপোনালোকেও হৃদয়ংগম কৰিব লাগিব। নিউজটো আমি কৰিবই লাগিব, আপোনালোক সকলোতকৈ সন্মানীয়, সেইটো থাকিবই বাৰু, আমি সন্মান দিমো, আমি আপোনালোকক থাকিমো, কিন্তু আপোনালোকেও আমাক সহায় কৰিব। ধন্যবাদ।